গেলিফিকেশ্যন ৰিজেক্ট কৰিছে, পাঁচদিনৰ জেগাত এদিনৰ জিম্মাত দিলে, কালি আকৌ আনিব জিম্মা শেষ হ'লে। আৰু আমি ছাবমিশ্যন দিয়াৰ উপৰিও মামিন আদালতে নিজাববীয়াকৈ এটা বেলেগ এটা অবজাৰ্ভেশ্যন এটা দিছে, অপিনিয়ন এটা দিছে যে তেখেতৰ ড্ৰাইভিং লাইচেঞ্চ, আছামী একিউজনৰ ড্ৰাইভিং লাইচেঞ্চখন কনচাৰ্ণ অথৰিটিয়ে যাতে চিজ কৰে, চিজ কৰিবলৈ দিছে, জব্দ কৰিব দিছে। আৰু লাইচেঞ্চখন মানে এটা প্ৰচিডিং ড্ৰ কৰিব লাগে, লাইচেঞ্চখন মানে চাছপেনশ্যন কৰিব বা ৰিভকেশ্যন কৰিবৰ কাৰণে ড্ৰাইভিং লাইচেঞ্চখন।